ছাত্রছাত্রী সকল মোৰ ইউটিউব চেনেললৈ তোমালোক আটাইক স্বাগতম জনাইছো। আমি আলোচনা কৰি আছো চতুৰ্থ শ্ৰেণীৰ গণিতৰ চতুৰ্থটি পাঠ টকা আৰু পইচা। ইতিমধ্যে আমি আলোচনা কৰি আহি আহি পৃষ্ঠা নম্বৰ পাইছো, এইটো পৃষ্ঠা নম্বৰ 52 পাইছো, গতিকে 52 নম্বৰ পৃষ্ঠা এইটো, এইটো তোমালোকে উলিয়াই লোৱা। আজি আমি আলোচনা কৰিম দোকানলৈ যাওঁ আহা ইয়াৰ পৰা, ঠিক আছে। ইতিমধ্যে আমি আগৰ ভিডিঅ'ত আমি ইয়ালৈকে আলোচনা কৰিছিলোঁ। যিসকল ছাত্ৰ ছাত্ৰী আগৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে আগৰ ভিডিঅ'বোৰ চাব পাৰিবা। এইটো পাঠ সম্পূৰ্ণ কৰাৰ পাছত আটাইকেইটা ভিডিঅ'ৰ লিংক আটাইকেইটা ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত তোমালোকে পাবা, গতিকে তোমালোকে আটাইকেইটা ভিডিঅ' চাব পাৰিবা। বাৰু যি কি নহওক, এতিয়া আমি ইয়াৰ পৰা আলোচনা কৰোঁ বোলা। দোকানলৈ যাওঁ আহা। গীতালীয়ে মাকৰ লগত ঘৰৰ বাবে বস্তু কিনিবলৈ জিলমিল ষ্ট'ৰলৈ গ'ল। মাকে লগত নিছিল 700 টকা। তেওঁ কি কি বস্তু কিমান দামত আৰু কিমান পৰিমাণত কিনিলে চাওঁ আহা। গীতালীয়ে মাকৰ লগত বস্তু কিনিবলৈ জিলমিল ষ্ট'ৰত গৈছিলে, হয়নে? আৰু মাকে 700 টকা লগত লৈ গৈছিলে আৰু এইখিনি বস্তু কিনিছে। আৰু কিমান দামত কি বস্তু কিনিছে ইয়াতে লিখি ইয়াতে লিখিছে, চাউল কিনিছে 4 কিলোগ্ৰাম, মচুৰ দাইল 2 কিলোগ্ৰাম, এনেদৰে লিখা আছে। আৰু ইয়াত লিখা আছে হাৰ টকা, তাৰমানে প্ৰতি কিলোৰ দাম কিমান, অৰ্থাৎ 1 কেজিৰ দাম কিমান ইয়াতে লিখা আছে। চাউল 1 কিলোগ্ৰামৰ দাম 30 টকা, মচুৰ দাইল 1 কিলোগ্ৰামৰ দাম 70 টকা, তেনেকৈ লিখা আছে। গতিকে চাউল কিনিছে 4 কিলোগ্ৰাম, সেইকাৰণে 120 টকা হৈছে। এই 120 টকাটো কিদৰে উলিয়াইছে ইয়াতে তলত কৰি দিছে, তোমালোকে চাই লোৱা। ইয়াতে কৰি দিছে চাউল কিনিলে 4 কিলোগ্ৰাম, 1 কিলোগ্ৰাম চাউলৰ দাম 30 টকা, কাৰণ ইয়াতে লিখা আছে 30 টকা লিখা আছেনে, 30 টকা হাৰ, সেইকাৰণে 1 কিলোগ্ৰাম চাউলৰ দাম 30 টকা। হ'লে 4 কিলোগ্ৰামৰ দাম কিমান হ'ব, ইয়াতে লিখিছে 1 কিলোগ্ৰামৰ দাম যদি 30 টকা হয়, 4 কিলোগ্ৰামৰ দাম 30 × 4 ইমান টকা, সমান 120 টকা। এইদৰে কৰিছে, হয়নে? গতিকে আৰু গতিকে এইখিনি মচুৰ দাইলত যদি 70 টকা, কিলোগ্ৰামত যদি 70 টকা হয়, 2 কিলোগ্ৰামৰ দাম কিমান হ'ব? চেনি 1 কিলোগ্ৰামত যদি 40 টকা হয়, 2 কিলোগ্ৰামৰ দাম কিমান হ'ব? আটা যদি 1 কিলোগ্ৰামৰ দাম 30 টকা হয়, 3 কিলোগ্ৰামৰ দাম কিমান হ'ব? ময়দাত 1 কিলোগ্ৰামৰ দাম 30 টকা হ'লে 2 কিলোগ্ৰামৰ দাম কিমান হ'ব? ঠিক তেনেদৰে মিঠাতেল তোমাৰ 1 লিটাৰৰ দাম যদি 120 টকা হয়, 2 লিটাৰৰ দাম কিমান হ'ব? এইখিনি শিপিঠিত আছে, আমি বলাচোন চাওঁ কিদৰে আমি কৰিব লাগিব। আমি যেতিয়া নিজে কৰিম তেতিয়া বুজি পাম এইটো কিতাপত কৰি দিয়া আছে, হয়নে? কিন্তু বাকীবোৰ আমি নিজে কৰিম, বলাচোন। মচুৰ দাইল কিনিলে 2 কিলোগ্ৰাম। ইতিমধ্যে তোমালোকে চালা মচুৰ দাইল 2 কিলোগ্ৰাম কিনিছে। 1 কিলোগ্ৰাম মচুৰ দাইলৰ দাম কিতাপত কিমান দিয়া আছে, 70 টকা। ইয়াত লিখিবা 70 টকা, টকাটো লিখাই আছে 70 টকা। 1 কিলোগ্ৰাম মচুৰ দাইলৰ দাম যদি 70 টকা হয়, 2 কিলোগ্ৰাম মচুৰ দাইলৰ দাম কিমান হ'ব, 70 × 2, ইয়াত বন্ধনী দিবা, ঠিক আছে, 70 × 2 ইমান টকা। গতিকে এই দুটা পূৰণ কৰা কিমান হ'ব, শূন্যটোতো আছেই, আকৌ 2 × 7 = 14, 2 × 7 = 14 আৰু এটা শূন্য আছে, হয়নে? গতিকে 140 টকা। গতিকে আমি 2 কিলোগ্ৰাম মচুৰ দাইলৰ দাম কিমান পালোঁ, 140 টকা। এতিয়া বোলাচোন আকৌ চেনি কিনিছিলে, চেনি কিনিলে 2 কিলোগ্ৰাম চেনি কিনিছে, 1 কিলোগ্ৰাম চেনিৰ দাম কিমান দিয়া আছে কিতাপত, 40 টকা, ইয়াত লিখিবা 40 টকা। এতিয়া 2 কিলোগ্ৰাম চেনিৰ দাম কিমান হ'ব, 40 × 2 ইমান টকা হ'ব। 40 × 2 কিমান হ'ব, 80, হয়নে? 2×4 = 8 আৰু এটা শূন্য আছে, 80 টকা। এতিয়া বোলা আটা কিনিছে, আটা কিনিলে 3 কিলোগ্ৰাম, 1 কিলোগ্ৰাম আটাৰ দাম কিমান দিয়া আছে সেই তালিকাখনত, 1 কিলোগ্ৰাম আটাৰ দাম 30 টকা, ইয়াত লিখিবা 30। এতিয়া 3 কিলোগ্ৰাম আটাৰ দাম কিমান হ'ব, ইয়াত লিখিবা 30 × 3 ইমান টকা। গতিকে 30 আৰু 3 পূৰণ কৰিলে কিমান হ'ব, 90, 90
টকা, তিন তিনি গুণ ন আৰু এটা শূন্য আছে, 90 টকা। এতিয়া বোলাচোন ময়দা কিনিছে নহয়, ময়দা কিনিলে 2 কিলোগ্রাম, 1 কিলোগ্রাম ময়দাৰ দাম কিমান দিয়া আছে কিতাপত? 30 টকা। গতিকে 2 কিলোগ্রাম ময়দাৰ দাম কিমান হ'ব? 30 পূৰণ 2, গতিকে 30 আৰু 2 পূৰণ কৰিলে কিমান হ'ব? 60, 3 দুগুণ 6 আৰু এটা শূন্য আছে, গতিকে 60 টকা। এতিয়া মিঠাতেল চোৱা, মিঠাতেল কিনিলে 2 লিটাৰ, 1 লিটাৰ মিঠাতেলৰ দাম কিমান দিয়া আছে? 120 টকা, ইয়াত লিখিবা 120 টকা। গতিকে 2 লিটাৰ মিঠাতেলৰ দাম কিমান হ'ব? 120 পূৰণ 2 কিমান টকা? 120 আৰু 2 মানে এইখিনি পূৰণ কৰা, 12 দুগুণ কিমান হয়? 24 হয়, আৰু এটা শূন্য আছে, এনে 240 ইমান টকা। আশা কৰিছোঁ এইখিনিলৈকে ভালদৰে বুজি পাইছা। এতিয়া তোমালোকক শিবিঠিত চোৱা গণিত এটা কৰিব দিছে। ইয়াত চোৱা, গীতালীৰ মাকৰ বজাৰত কিমান খৰচ হ'ল? চাউল কিনাৰ বাবদ হোৱা খৰচ, চাউল কিমান টকা কিনিলে আমি পালোঁ, মচুৰ দাইল কিনাৰ বাবদ খোৱা খৰচ আমি পালোঁ, চেনি কিনাৰ বাবদ হোৱা খৰচ, এনেকে গোটেইকেইটা বস্তু যেতিয়া কিনিছে কোনটো বস্তুত কিমান খৰচ হ'ল আমি ইতিমধ্যে পালোঁ, হয়নে? গতিকে আহাচোন বোলা এইখিনি, চাউল কিনাৰ বাবদ হোৱা খৰচ ইয়াতে লিখি দিয়া, মচুৰ দাইল কিনাৰ বাবদ হোৱা খৰচ ইয়াতে লিখি দিয়া, যিহেতু আমি ইয়াতে পালোৱে। ইয়াত লিখিছে 4 কিলোগ্রাম চাউলৰ দাম, 4 কিলোগ্রাম কিনিছিলে, চাউলত গৈছিলে 120 টকা, গতিকে ইয়াতে লিখি দিয়া। তাৰপাছত মচুৰ দাইলত গৈছিলে 140 টকা, চেনিত খৰচ হৈছিলে 80 টকা, আটাত খৰচ হৈছিলে 90 টকা, ময়দাত খৰচ হৈছিলে 60 টকা, মিঠাতেলত খৰচ হৈছিলে, এইখিনি গোটেইখিনি তোমালোকে ইয়াতে লিখি দিয়া। গতিকে কি বস্তু কিনাৰ বাবদ কিমান খৰচ হ'ল আমি এইদৰে লিখিলো। এতিয়া এইখিনি ধুনীয়াকৈ যোগ কৰা, যোগ কৰিলে কিমান হ'ব চাবা, 0 0, ইয়াত গোটেইকেইটা শূন্য আছে, গতিকে এককৰ ঘৰত শূন্যই হ'ব, শূন্য। এতিয়া দহকৰ অংককেইটা যোগ কৰা, 2 2 4 6, 6 আৰু 8 14, 14 আৰু 9 23, 23 আৰু 6 29, 29 আৰু 4 33, 33ৰ 3, হাতত থাকিল কিমান? 3, 1 1 1 2, 2 আৰু 2 4, আৰু 7 3 4 3 7, গতিকে কিমান? 730 টকা, মুঠ খৰচ কিমান হ'ল? 730 টকা, গতিকে এইটো হ'ল উত্তৰ। আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভালদৰে বুজি পাইছা। গতিকে এতিয়া ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত আমি সমস্যা সমাধান কৰা আৰু সমস্যা সমাধান কৰা এইকেইটা আলোচনা কৰিব পাৰিলে আমি এইটো পাঠ সামৰিব পাৰিম, ঠিক আছে? গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আজিৰ ভিডিঅ'টো নতুনকৈ চাইছা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।